নিমি ৰজাৰ আগত নৱসিদ্ধই যিকেইটা কথা কৈ আছিল সেই কথাকেইটাৰ মাজত নিমি নৱসিদ্ধ সংবাদ যিহেতু অধ্যায়টো গতিকে সেই নজন সিদ্ধক নটা প্ৰশ্ন কৰিছিল গতিকে এতিয়া শেষত সেই হবি নামৰ সিদ্ধজনক নিমি ৰজাই এটা প্ৰশ্ন কৰিছিল বোলে মহাভকতো কাক কয় এই কথা ক'ব লাগে গতিকে পাঠৰ মাজত এইকেইটা দৰ্শন বৰ সুন্দৰকৈ ওলাইছে আৰু প্ৰভু ভগৱন্তৰ নামৰ মহিমাৰ বিষয়েও ওলাইছে আৰু ভকতৰ বিষয়েও ওলাইছে ভকতৰ লক্ষণ প্ৰভু ভগৱন্তৰ নামৰ মহিমা সৰলতা এই সমস্তখিনি ওলাইছে এতিয়া শেষত গৈ গৈ ক'লেগৈ যে প্ৰভু ভগৱন্তৰ নাম কোনোবাই যদি এবাৰো উচ্চাৰণ কৰিছে সেইজনৰো বোলে বহুত বহুত পুণ্য হৈছে প্ৰভু ভগৱন্তৰ সেইকাৰণে অন্য এটা নাম কৃপাময় দয়াময় অৰ্থাৎ প্ৰভু ভগৱন্ত ইমানেই দয়াময় ইমানেই কৃপাময় আপুনি মই অনিচ্ছাকৃতভাৱেও যদি ভগৱন্তৰ নাম কেতিয়াবা লৈছোঁ সেই নামেও আমাক কিন্তু ক্ৰিয়া কৰিব বুলি কৈছে এয়া হৈছে নামৰ সৰলতা সেইকাৰণে আমি কোনোবাই যদি জনাই নজনাই হৰি কথা শ্ৰৱণ কীৰ্তন কৰিছে আমি কিন্তু তেওঁক ভুল হৈছে বুলি চিধাই চিধাই কৈ দিব নোৱাৰোঁ এই শক্তিকণ কিন্তু নৰমনুষ্যক নাই দিয়া আৰু তাৰ উত্তৰটো দিলে ঘোষা শাস্ত্ৰত মাধৱপুৰুষে ওৰাম জ্ঞানেহে ব জ্ঞানে মাধৱদৰ্ণ নাম যিটো জনে ফুৰে স্মৰি মোৰ শতাংক বহুলী হাতে চক্ৰতুলি ৰাখিয়া ফুৰন্ত কৈছে যে জ্ঞানে বা অজ্ঞানে শ্ৰধাই বা অশ্ৰধায়ে হওক প্ৰভু ভগৱন্তৰ গুণানুকীৰ্তন যদি কোনোবাই কৰিবলৈ লৈছে অকণমান হ'লেও নাম লৈছে তথাপিতো কিন্তু প্ৰভু ভগৱন্তই এইজন মূৰ বুলি হাতে চক্ৰ তুলি ৰক্ষা কৰি থাকে বুলি কৈছে সেইকাৰণে কোনোবা এজনে হৰিকীৰ্তন কৰিলে কোনোবা এজনে নাম ল'ব চেষ্টা কৰিলে আমি কিন্তু চিধাই চিধাই ভুল হৈছে বুলি কৈ দিব নোৱাৰোঁ কাৰণ সেই বলিও এটা সময়ত মস্ত ডাঙৰ এটা জোৱাৰী আছিলে এই মস্ত ডাঙৰ জুৱাৰীটোকো প্ৰভু ভগৱন্তই কৃপা কৰিলে বহুত ধুনীয়া কাহিনী আছে গতিকে কোনে কাক কেনেধৰণে প্ৰভু ঈশ্বৰে পঠিয়াইছে আপুনি মই কিন্তু ক'ব নোৱাৰো তেওঁ ভালটোকো স্বজন কৰিছে বেয়াটোকো স্বজন কৰিছে আৰু ভাল বেয়াৰ মাজতেই সমাজ ভাল বেয়াৰ মাজতেই আমাৰ জীৱন প্ৰণালী প্ৰতিটো বস্তুৰেই ভাল বেয়া আছে প্ৰভু ভগৱন্তই সৃষ্টিখন চজিলে যদিও সেই বেয়াটোকো প্ৰভু ভগৱন্তই স্বজন কৰিছে সেইটো ঈশ্বৰৰে সন্তান নহ'লেনো আমি কেলে কৈ আছো বোলে সমস্ত ভূততে আছোঁ মই হৰি অগ নগ জগত এৰি কায়া হয়নে বাৰু সেইজনো ঈশ্বৰৰে অংশ গতিকে কোনোবাই যদি কোনোবাইখিনিত যেনেধৰণে তেওঁ ঈশ্বৰৰ নামো লৈছে মানে আমি কিন্তু চিধাই চিধাই ভুল হৈছে বুলি কৈ দিবলৈ কিন্তু আমি নোৱাৰোঁ সেইকাৰণে সুন্দৰকৈ ইয়াত কৈছে যে কোনোবাই ভগৱন্তৰ নাম অনিচাকৃতভাৱেও বা দেশভাৱে ল'লেও কিন্তু প্ৰভু ভগৱন্তই যদি ইচ্ছা হয় তেওঁ কিন্তু কৃপা কৰিব পাৰে এইটো এটা আমি দৰ্শন পাওঁ আৰু দ্বিতীয় দৰ্শনটো হ'ল এনেধৰণৰ যে মহাভকত কাক কৈছে এতিয়া সেইসকলক মহাভকত বুলি কোৱা হৈছে যিসকলৰ হৃদয়ত প্ৰেম ভাৱনা আছে কৰোণা আছে দয়া আছে সেইসকলক মহাভকত বুলি কৈছে এতিয়া প্ৰেম কৰোণা দয়া এই সমস্তখিনি ক'ৰ পৰা আহিব একমাত্ৰ প্ৰেম ভক্তিৰ দ্বাৰা প্ৰভু ভগৱন্তক যদি আমি কৃষ্ণ বুলি চিনি পাইছোঁ তেতিয়াহ'লে আপোনাকো মই কৃষ্ণ বুলিয়েই চিনি পাব লাগিব তেতিয়াহে আমাৰ হৃদয়ত কি হ'ব প্ৰেম ভাৱনাটো জাগি উঠিব আৰু সেই প্ৰেম ভাৱনা জাগি উঠাৰ লগে লগে আপুনি সকলোকে কৃষ্ণময় দেখিব সকলোৰে হৃদয়ত বিৰাজমান হৈ থাকিব যে এজন আত্মা এজন আত্মা এজন শৰীৰ নহয় মই আৰু এওঁ বেলেগ নহয় একেজনেই এই ভাৱনাটো যেতিয়া আহিব এইটো কোৱা হৈছে প্ৰেম ভাৱনা আৰু এই প্ৰেম ভাৱনাৰে যদি কোনোবা জীৱৰ হৃদয়ত মানে হৃদয়ংগম হৈছে তেতিয়াহ'লে সেইটো কোৱা হৈছে মহাভকত বুলি কোৱা হৈছে সেইজনকো আৰু ভকত বুলি ক'লেও তিনিটা শব্দৰে জড়িত থকা এই ভকতনো কাক কৈছে আমি তাক অকণমান আলোচনা কৰিবলৈ চেষ্টা কৰা হৈছে ভকত ভকত তিনিটা অক্ষৰ হে ৰাম ভগৱনে ভগৱন্ত ভগ অ ভজন ভক্তিতপূৰ্ণ কুন্তীজন যিজন ভজন আৰু ভক্তিত সম্পূৰ্ণ তুষ্ট আমি আকৌ এতিয়া হৰণ লৈছোঁহে হয় বা ভজন লৈছোঁহে হয় ভজন আৰু ঘোষাকেইটা আকৌ আমাৰ মনত নাই সেইকাৰণে পুৱা গধূলি প্ৰাৰ্থনা কৰিবলৈ হ'লেও নাম এভাগ পাতিবলৈ হ'লেও আমি কিন্তু আইগৰাকীলৈ বাট চাব লাগে কেলেই বোলে ঘোষা মুখস্থ নাই নহ'ব কিন্তু তেনেকুৱা হ'লে গতিকে তৰোৱালখন আমাক দিলে কিন্তু সেই তৰোৱালৰ ধাৰ লগোৱাৰ দায়িত্বটো কিন্তু আমাৰ যিজন ভজন আৰু ভক্তিত মানে কি হ'ব তুষ্ট হ'ব বা ভজন আৰু ভক্তিত পূৰ্ণ হ'ব সেইটো কোৱা হৈছে ভ শব্দে কৈছে আৰু সেই ভজন আৰু ভক্তিত তু মানে সম্পূৰ্ণ হ'লে কি হ'ব ভগৱন্ত ভৱ বিমোচন অৰ্থাৎ আপুনি মই ভৱ সংসাৰ পাৰ হব পাৰিম তাৰপিছত ক শব্দটোৱে কি বুলি কলে এই ৰাম ক বৰ্ণে কৃষ্ণত হৰণ পবিত পৰম অ আত্মা কমানন্দ কৃষ্ণ সমস্তে সমৰ্ণে কৃষ্ণত হৰণ এইটো কিন্তু বৰ গুৰুত্বপূৰ্ণ কথা কৃষ্ণত হৰণ বুলি কৈছে গতিকে কৃষ্ণত হৰণ লোৱাৰ পিছত আমি যাতে আমাৰ মন মগজু আমাৰ মতিটো যাতে অন্য ফালে ঢাল নলয় এই কথা কিন্তু লক্ষ্য দিবৰ প্ৰয়োজন আছে তাৰপিছত ক'লে সমস্ততে আত্মা হোম বুলি কৈছে ইয়াত এই অলপ আগতে কৈ গ'ল যে মহাভকতৰ অন্য এটা লক্ষণ হ'ল সমস্ত জীৱকে আত্মাৰূপে দৰ্শন পায় আত্মাৰূপে দেখি পায় কৃষ্ণৰূপে দেখি পায় এইটো এটা হৈছে মহাভকতৰ লক্ষণ সেইকাৰণে আমাৰ ভকতসকল যিজনে এই তত্ত্ব কথাখিনি অকণমান ধৰিব জানিব বিচাৰে সেইসকলে প্ৰাণী হিংসাটোৰ পৰা অকণমান আঁতৰি থাকিব চেষ্টা কৰে নিয়মে সংযমেহে ভকত নহ'লে খাই বৈ ভকত গতিকেলৈ আমাক কৈছে যে নিয়মে সংযমেহে ভকত যদি কোনোবাই নিয়ম সংযমত অকণমান চেষ্টা কৰা নাই থাকিবলৈ তেতিয়াহ'লে সেইজন কিন্তু ভকতৰ শাৰীত পৰা নাই বোলে চাউলত ভেজাল শিলগুটি ভকতত গুড়ত ভেজাল মাটি অঁ বোলে ভকতত ভেজাল হৰিনাম নামত নাথাকে ৰতি বোলে হেৰা নামখাৰ কি গালে জানোপাই পাহৰি গ'লো নহয় এইভাগে হ'লে কিন্তু ভকতৰ শাৰীত নপৰিব বোলে ইয়াৰ পৰা নামৰ পৰা গৈয়ে চিধাই বাৰীখনত বোলে ছাগলী এজনীয়ে সোমাই তহিলং কৰি আছে মাৰি দিলোঁ বোলে ভাঙি গ'ল ঠেং এটা হয়নে বাৰু তেতিয়াহ'লে ভকতৰ সংযমটো ক'ত থাকিলে এই তাতে আপোনাৰ বাবে লক্ষ্য কৰকচোন একেবাৰে তলত কাছ এটা দি থৈ দিছে মূৰ্তি তিনিভাগত কাছ এটা আছে তাৰ ওপৰত এটা হাতী আছে আৰু এটা সিংহ আছে এই কাছটো কোন বাৰু জানেনে আমি হওক আমাৰ হবক কৈছে আমি ভকত অৰ্থাৎ কাছটো নিয়ম সংযম আৰু ধৈৰ্যৰ প্ৰতীক সেইকাৰণে কোৱা হৈছে নিয়মে সংযমে হে ভকত তাৰপিছত ত বৰ্ণটোৱে কি বুলি ক'লে এ ৰামে ত বৰ্ণে তৰণৰ উপায় শৰণ তৰ্ণে কৈছে তৰণৰ উপায়ী হৰণ ত শব্দটোৱে কি বুলি ক'লে তৰণৰ উপায়ী হৰণ আমাক তৰণৰ উপায়ীটোৱে কৈছে তৰণৰ হৰণ মানে আমি যে তৰিব লাগিব এই ইহ সংসাৰৰ পৰা সেই শব্দটোৱে কৈছে কি তৰণৰ উপায়ী হৰণ গতিকে এই তিনিটা শব্দৰ অৰ্থটো কিন্তু আমি বুজি লোৱাটো খুব প্ৰয়োজন আছে গতিকে এই ভাগৱতেও সেনেধৰণে আমাক দৰ্শনবিলাক দিছে আমি